আপোনালোকৰ বাবে লৈছো কিয়নো কাইলৈ বছৰটোৰ অন্তিমটো সূৰ্যগ্ৰহণ পৰিলক্ষিত হ'ব ইয়াৰ প্ৰভাৱ ভাৰতৰ লগতে বিশ্বৰ কেবাটাও প্ৰান্তত পৰিব এই সূৰ্যগ্ৰহণ কিমান সময়ৰ পৰা আৰম্ভ হ'ব আৰু কোন কোন প্ৰান্তৰ পৰা সূৰ্যগ্ৰহণ দেখা পোৱা যাব তাৰ তথ্য আমি আপোনালোকক দিয়াৰ চেষ্টা কৰিছো আমি জনাইছো এটা বিশেষ খবৰ কাইলৈ বছৰটোৰ অন্তিমটো সূৰ্যগ্ৰহণ আজি দেশবাসীয়ে দীপাৱলী উদযাপন কৰিছে আৰু তাৰ মাজতে এই মহাজাগতিক পৰিঘটনা কাইলৈ পৰিলক্ষিত হ'ব এই সূৰ্যগ্ৰহণৰ আৰম্ভণি 2:29 মিনিটত আইচলেণ্ডত আৰম্ভ হ'ব কিন্তু ভাৰতৰ সময়সূচী কিছু পৃথক ভাৰতত এই সূৰ্যগ্ৰহণৰ আৰম্ভণি হ'ব 4:29 মিনিটত অৰ্থাৎ প্ৰায় 4:30 বজাত ভাৰতত এই সূৰ্যগ্ৰহণৰ আৰম্ভণি ঘটিব আৰু 5:42 মিনিটত সূৰ্যাস্তৰ লগে লগে এই সূৰ্যগ্ৰহণৰ অন্ত পৰিব কাইলৈ প্ৰায় 1:45 মিনিট ধৰি এই সূৰ্যগ্ৰহণ হ'ব আৰু এই যি সোলাৰ এক্লিপছ এয়া হৈছে আংশিক সূৰ্যগ্ৰহণ কেৱল ভাৰততেই নহয় ইউৰোপ উত্তৰ পূব আফ্ৰিকা দক্ষিণ পূব আফ্ৰিকাতো এই সূৰ্যগ্ৰহণৰ প্ৰভাৱ পৰিলক্ষিত হ'ব ভাৰতৰ উত্তৰ পশ্চিম প্ৰান্ততো এই সূৰ্যগ্ৰহণৰ প্ৰভাৱ যথেষ্ট দেখিবলৈ পোৱা যাব আৰু ইয়া হৈছে বছৰটোৰ অন্তিমটো সূৰ্যগ্ৰহণ ইতিমধ্যে আমি আপোনালোকক জনাই আছো যে কাইলৈ বছৰটোৰ অন্তিমটো সূৰ্যগ্ৰহণ পৰিলক্ষিত হ'ব আৰু তাৰ যি সময়সীমা আছে সময়সীমা অৰ্থাৎ বিশ্বৰ বিভিন্ন প্ৰান্তত ভিন্ন ভিন্ন সময়ত এই সূৰ্যগ্ৰহণৰ প্ৰভাৱ পৰিব 2:29 মিনিটত ভাৰতীয় সময় অনুসৰি আইচলেণ্ডত এই সূৰ্যগ্ৰহণৰ প্ৰভাৱ দেখিবলৈ পোৱা যাব কিন্তু ভাৰতৰ সময়সূচী কিছু পৃথক অক্টোবৰৰ 25 অৰ্থাৎ কাইলৈ এই সূৰ্যগ্ৰহণৰ প্ৰভাৱ পৰিলক্ষিত হ'ব চাইবেৰিয়াত দেখিবলৈ পোৱা যাব ৰাছিয়াত দেখিবলৈ পোৱা যাব ভাৰতত এই সূৰ্যগ্ৰহণ 4:29 মিনিটত আৰম্ভ হ'ব বুলি জানিব পৰা গৈছে বিশেষকৈ ৰাছিয়া আইচলেণ্ড আফ্ৰিকা আদি প্ৰান্তত এই সূৰ্যগ্ৰহণৰ অধিক প্ৰভাৱ পৰিব এই যি সূৰ্যগ্ৰহণ এই সূৰ্যগ্ৰহণ হৈছে আংশিক সূৰ্যগ্ৰহণ ভাৰতত প্ৰায় 1:45 মিনিট এই সূৰ্যগ্ৰহণ থাকিব ভাৰতৰ লগতে ইউৰোপ উত্তৰ পূব আফ্ৰিকা আদি প্ৰান্ততো সূৰ্যগ্ৰহণৰ প্ৰভাৱ পৰিব যিসকল জ্যোতিৰ্বিজ্ঞানী আছে তেওঁলোকৰ এই সূৰ্যগ্ৰহণৰ ওপৰত যথেষ্ট তেওঁলোকৰ নজৰ থাকিব আনহাতে সূৰ্যগ্ৰহণৰ যি সূতক কাল বুলি কোৱা হয় এই সূতক কালৰ প্ৰভাৱ আজিৰ দিনটোতেই পৰিছে অৰ্থাৎ দীপাৱলীৰ সময়তে সূৰ্যগ্ৰহণৰ সূতক কালৰ প্ৰভাৱ পৰিছে ভাৰতীয় জ্যোতিষ শাস্ত্ৰমতে বিভিন্ন কাম এই সূৰ্যগ্ৰহণৰ সময়ত কৰিব নোৱাৰে যেনে মন্দিৰসমূহৰ দুৱাৰ বন্ধ কৰি দিয়া হয় পূজা পাতল বন্ধ কৰি দিয়া হয় এনেকুৱা কিছু জনবিশ্বাস আছে আনহাতে বৈজ্ঞানিকসকলে কয় যেতিয়া সূৰ্যগ্ৰহণ চলি থাকে সেই সময়ত খালী চকুৰে সূৰ্যলৈ চাব নালাগে বুলি বিভিন্ন সময়ত দাবী উত্থাপন কৰা হয় বিভিন্নজনে এই তথ্য প্ৰকাশ কৰে আমি পুনৰবাৰ আপোনালোকক জনাই আছোঁ এই খবৰৰ বিষয়ে যিসকলে সময় গম নাপায় যে কিমান বজাত সূৰ্যগ্ৰহণ হ'ব তেওঁলোকৰ বাবে এই তথ্য লৈ অহাৰ চেষ্টা কৰিছোঁ বিশ্বৰ আন প্ৰান্তৰ লগতে ভাৰততো এই সূৰ্যগ্ৰহণৰ প্ৰভাৱ পৰিলক্ষিত হ'ব এই সূৰ্যগ্ৰহণ পাৰ্চিয়েল এক্লিপছ অৰ্থাৎ আংশিক সূৰ্যগ্ৰহণ 2:29 মিনিটত আইচলেণ্ডত ইয়াৰ প্ৰভাৱ দেখিব কিন্তু ভাৰতৰ সময়সীমা পুনৰবাৰ কৈছোঁ 4:29 মিনিটত ভাৰতত ইয়াৰ বিয়লি আৰম্ভণি ঘটিব আৰু 5:42 মিনিটত সূৰ্যাস্তৰ লগে লগেই ভাৰতত এই সূৰ্যগ্ৰহণৰ অন্ত পৰিব 1:45 মিনিট ধৰি ভাৰতত দেখিবলৈ পোৱা যাব এই সূৰ্যগ্ৰহণ